অ'কে হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল টি কে এছ এম ইছ। বন্ধুসকল, বহুত বহুত ভাল খবৰ, কাৰণ এইকেইদিন গ্ৰেড ফ'ৰ পদ বহুত বহুত ওলাই আছে। এতিয়া ছইল কনজাৰ্ভেশ্যনতো পদ ওলাইছে, যে ছইল কনজাৰ্ভেশ্যনত প্ৰায় 143টা পদ ওলাইছে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ মিলি, কিন্তু গ্ৰেড ফ'ৰ বেছি। লগতে আই টি আই পদো কেইটামান আছে, সেইকেইটাও কৈ দিম। চাওক, ইয়াত বেছিভাগ আপোনালোকৰ মেট্ৰিক পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই হৈ যাব। গতিকে সেইখনলৈকে চাই থাকিব ভিডিঅ'টো, ক'ত কিমানটা পদ আছে কৈ দিম। চাওক বন্ধুসকল, এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয় ভূমি সংৰক্ষণ ছইল কনজাৰ্ভেশ্যনৰ পৰা পদ ওলাইছে। ছইল ডাইৰেক্টৰেট .assam.gov.in ইয়াত আপোনালোক গৈ এপ্লাই কৰিব পাৰিব। চাওক, 3 তাৰিখৰ পৰা 8 তাৰিখ 12 তাৰিখৰ ভিতৰত, অৰ্থাৎ 3 ফেব্ৰুৱাৰীৰ পৰা 12 ফেব্ৰুৱাৰীৰ ভিতৰত অনলাইন আৰম্ভ হ'ব। মই ষ্টেপ বাই ষ্টেপ বাৰু দেখুৱাই দিম, কাৰণ প্ৰথম প্ৰথম আপোনালোক এডভাৰ্টাইজমেণ্টখন দেখুৱাই আছোঁ। তাৰে পিছৰ নেক্সট ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম, কাৰণ ইয়াত গম পাব লাগিব ক'ত কি কি কোৱালিফিকেশ্যন লাগিব। সেইকাৰণে চাওক, জুনিয়ৰ এছিষ্টেণ্টত মাত্ৰ বুলি ক'লে কি হ'ব, যে ছয়টা পদ ওলাইছে যিহেতু টোটেল 143টামান পদ আছে। চাওক, জুনিয়ৰ এছিষ্টেণ্টত 6টা পদ ওলাইছে, তাৰে গ্ৰেজুৱেট লাগিব আপোনালোকৰ BA BSc BCOM যিকোনো হ'লেই হ'ব, কিন্তু 6 মাহ কম্পিউটাৰ লাগিব। তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট আৰু এটা ওলাইছে, তাত আছে 16টা পদ আছে, তাত আপোনালোকৰ গ্ৰেজুৱেট লাগিব, 6 মাহ কম্পিউটাৰ ডিপ্ল'মা লাগিব। তাৰপিছত ছইল কনজাৰ্ভেশ্যন ডেমনষ্ট্ৰেটৰ, তাত 5টা আছে, তাত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেই হৈ যাব। তাৰপিছত ছইল কনজাৰ্ভেশ্যন ফিল্ড ৱৰ্কাৰ, ইয়াত আটাইতকৈ বেছিকৈ পদ আছে, তাত 85 85টা পদ আছে। আৰু দৰমহাৰ নিৰিখখিনি আপোনালোকে চাই যাব পাৰে, সেইখিনি কৈ যোৱা নাই মই, ইয়াত মেট্ৰিক পাছ কৰিলেই হৈ যাব। ছাৰ্ভাইভাৰ বুলি পদ এটা আছে, তাত আপোনালোকৰ আই টি আই পাছ কৰা হ'ব লাগিব, লগতে মেট্ৰিক পাছ থাকিব লাগিব, কিন্তু ছাৰ্ভাইভাৰ টেটটো থাকিব লাগিব। ষ্টেনোগ্ৰাফাৰত ষ্টেনোগ্ৰাফাৰ আই টি আই লাগিব, আৰু দৰমহাও সেনেকুৱাকৈ 14,000 পৰা 60,500 গোটেইকেইটাতে তেনেকুৱাকৈ আছে, চাই ল'ব পাৰে। ফৰমেন বুলি এটা পদ ওলাইছে, তাত 1টা পদ আছে, আৰু তাত আই টি আই লাগিব, মেকানিকেল বা ইলেক্ট্ৰনিক্স যিকোনো বিভাগলৈ হৈ যাব। মানে মেকানিকেল বুলি কওঁতে আই ফিটাৰটো মেকানিকেলতে পৰে, গতিকে ফিটাৰ কৰিলেও হৈ যাব। ইলেক্ট্ৰনিক্স কাৰোবাৰ যি ট্ৰেড কৰিছে তেওঁলোকৰ কাৰণে হৈ যাব। ইলেক্ট্ৰিচিয়ানৰ কাৰণে পদ ওলাইছে, তাত আপোনালোকৰ ইলেক্ট্ৰিচিয়ান পাছ কৰিলেই হ'ব আই টি আই তৰফৰ পৰা, বা ইলেক্ট্ৰনিক্স কৰিলেই হৈ যাব। প্লেণ্টেশ্যন মালি বুলি এটা পদ ওলাইছে গ্ৰেড ফ'ৰ পদ, তাত আপোনালোকৰ 3টা পদ ওলাইছে, তাত 8 পাছ কৰিলে হৈ যাব। পিয়নত ওলাইছে 5টা, 8 পাছ কৰিলে হৈ যাব। লগতে চকীদাৰত ওলাইছে, তাতো আপোনালোকৰ 8 পাছ কৰিলে হৈ যাব। খালাচীত ওলাইছে, আৰু খালাচীটো আপোনালোকৰ 8 পাছ। হেণ্ডিমেনত ওলাইছে, তাতো 8 পাছ। লগতে ডাৰ্ক ৰাণাৰ, তাতো আপোনালোকৰ 8 পাছ কৰিলে হৈ যাব। এনেকুৱাকৈ টোটেল আছে 143। ইয়াৰ পিছত বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লেই হৈ যাব, কিন্তু ST বা SC যদি কোনোবা আছে 5 বছৰ ৰেহাই দিছে, মানে 40 বছৰ আছে 45 হৈ যাব। 3 বছৰ বঢ়াই দিছে OBC MOBC, তেওঁলোকৰ 43 হৈ যাব। 10 বছৰ বঢ়াই দিছে PWD, তেওঁলোকৰ 50 বছৰ হৈ যাব। গতিকে এনেকুৱাকৈ ৰিলেক্সেশ্যন দিছে তেওঁলোকক, ৰিলেক্সেবল দিছে তেওঁলোকক যিসকলৰ কাষ্ট চাৰ্টিফিকেট আছে। চ' বন্ধুসকল, এইখন আছিল অফিচিয়েল এডভাৰ্টাইজমেণ্ট হন হয়। নতুনকৈ কিবা আৰু আপডেট আহে দি দিম। ইয়াৰ পিছত নেক্সট কেনেকৈ এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ মোবাইলৰ সহায়ত দেখুৱাই দিম আপোনালোকক, কাৰণ লিংকটো এতিয়ালৈকে খোল যোৱা নাই। মই এডভাৰ্টাইজমেণ্টখন জাষ্ট আপোনালোকক দেখুৱালোঁ, কাৰণ ইয়াত কোনে কি কোৱালিফিকেশ্যন লাগে সেইখিনি গম পালেহে এপ্লাই কৰিব পাৰিব। গতিকে ভিডিঅ'টো ইমানেই, কোনোবা নতুন আছে যদি চেনেলটোৰ সৈতে থাকিব, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, তেতিয়া তাৰমানে ভিডিঅ' দিয়াৰ লগে লগে পাই যাব। আৰু নেক্সট কিবা আপডেট আহিলে দি দিম। আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।